পূজাৰ সময় সকলো জেগাত পূজা পূজা লাগি আছে, গতিকে মূৰ্তি কেনেকৈ বনায়, মূৰ্তি কেনেকৈ বনোৱা হয়, কি কৰা হয়, গতিকে আমি এখন স্কুলত আহি পাইছোঁহি। তেনেহ'লে আহকচোন চাওঁ কেনেকৈ তাত বনায়। নমস্কাৰ বন্ধুসকল, কেনে আছে আপোনালোক? সকলোৱে নিশ্চয় ভালেই আছে, মোৰো ভাল, আশা কৰিছোঁ আপোনালোকৰ ভাল। শাৰদীয় উৎসৱ আহি আছে, পূজা বুলি ক'লে সকলোৰে মনটো নিশ্চয় ভাল লাগে। এতিয়া এই পূজাত যিবোৰ আপোনালোকে দেখি আছে, পূজা চাবলৈ বিৰি দি বাট নোপোৱা অৱস্থা হয়, মানুহ হুলস্থুল হয়, সেই প্ৰতিমাগৰাকী আচলতে কেনেকৈ বনোৱা হয়, আৰু দুটা বছৰৰ পিছত ক'ভিডকালীন পৰিস্থিতিৰ পিছত এই প্ৰথমবাৰৰ বাবে সমগ্ৰ দেশৰ লগতে অসমতো পূজাৰ আয়োজন মহা ধুমধামেৰে চলিছে। গতিকে এতিয়া পূজাৰ এই প্ৰতিমাগৰাকী কেনেকৈ তৈয়াৰ হয়, কি কি তাত মেটেৰিয়েলছ লাগে, কেনেকৈ বনোৱা হয়, তাৰ পৰা প্ৰতিটো সেই মূৰ্তিগৰাকী যেতিয়া কেনেকৈ দেৱীৰ ৰূপ লয়, আহকচোন আমি লগ পাওঁ। হয়, আহিছোঁ। উত্তম কুমাৰ পাল। হয়, আপোনালোকৰ এই প্ৰতিষ্ঠানখনৰ নাম কি? শিল্পী পাল এণ্ড কোম্পানী। শিল্পী পাল এণ্ড কোম্পানী। এই প্ৰতিষ্ঠানখনৰ কিমান বছৰ? এৰাউণ্ড 8 ইয়াৰ্ছ হ'ব। ইয়াৰ আগত একচুৱেলি মোৰ গ্ৰেণ্ডফাদাৰ ষ্টাৰ্ট কৰিছিলে, গ্ৰেণ্ডফাদাৰ পাছত তাৰপিছত মোৰ দেউতা, দেউতা ঢুকোৱাৰ পাছত মই এই লাইনত সোমাইছোঁ আৰু। মোৰ ধৰক এৰাউণ্ড 25 ইয়াৰ্ছ হৈ গ'ল এই লাইনত। হয়, এতিয়া আমাৰ দৰ্শকে জানিব বিচাৰিব যে আপুনি এই প্ৰতিমা এগৰাকী কৰিবৰ কাৰণে প্ৰথমতে কি কি সঁজুলিৰ প্ৰয়োজন হয়? ধৰক এই এটা যিকোনো মূৰ্তি এটা গোহানি বনাব গ'লে আমাৰ কিছুমান ৰ মেটেৰিয়েলছ লাগে। যেনে ধৰক ফাৰ্ষ্ট ওৱান খেৰ লাগে আমাৰ, খেৰ, জুট, মৰাপাত যিটো কয়, চুটলি ৰছী যিটো কয়, বাঁহ লাগে, কাঠ লাগে, এইবোৰ চব ৰ মেটেৰিয়েলছবিলাক লাগে। আপোনালোকৰ মেইনলি কথাটো হ'ল কি, আমি যিটো দেখিছোঁ যে মাটি প্ৰধানকৈ লাগে, গতিকে এই মাটিটো ক'ৰ পৰা আনে আৰু কেনেকুৱা ধৰণৰ মাটি হ'ব লাগে? ইয়াত ধৰক আমাৰ দুপ্ৰকাৰৰ মাটি লাগে, এটা বুলি কোৱা হয় এটেল মাটি বা লিকটা হালধীয়া মাটি, আৰু এটা হ'ল পলক মাটি। এই দুটা মাটি আমাৰ এই মূৰ্তি কামত লাগে। জেনেৰেলি বেছিকেলি এইবোৰ মাটি ইয়াতে পোৱা যায়নে স্থানীয়ভাৱে আপোনালোকে পায়নে লোকেলি? ইয়াতে লোকেলি ধৰক এতিয়ালৈকে এভেইলেবল আছে, কিন্তু আফটাৰ ধৰক 5 ইয়াৰ্ছ 2 ইয়াৰ্ছ পাছত কি প্ৰব্লেম হয় এইটো নাজানো, কিন্তু এতিয়াৰ পৰা প্ৰব্লেম চলি আছে, কিন্তু আৰম্ভ হৈ গ'ল যে মাটি পোৱাটো টান হৈ গৈছে, খৰচ বাঢ়ি গৈছে, মাটি পুখুৰী কমি গৈছে, মাটিটো কমি গৈছে। মাটিবিলাক আনি আপোনালোকে তাৰপিছত কেনেকৈ কি ধৰণৰ প্ৰচেছটো কৰা হয়? এইটো ধৰক দুটা মাটি দুটা ৰকম প্ৰচেছ হয়, যিটো এটেল মাটি সেইটো আৰু হাৰ্ড বস্তুটো অলপ, সেইটো আনি পেলাই আপোনাৰ পানী তিয়াই থ'ব লাগিব, তাৰপিছত স্মুথ কৰি সেইটো একদম লিকটা কৰিব লাগিব, আৰু বেছি লিকটা কৰি আপুনি লগাব নোৱাৰিব, তাক অলপ ৰ'দত দি অলপ টাৰ্ণ কৰিব লাগিব, সেইটো হ'ল লিকটা মাটিটো। পলক মাটিটো জেনেৰেলি অলপ স্মুথি থাকে, সেইটো অলপ পাত মিহাই, এইটো আমাৰ মৰা পাত মিহাই পেলাই সেইটো লগাব লাগিব। এটা বিভিন্ন ঠাইৰ পৰা এই মাটিবোৰ দেখিছে, গতিকে এই মাটিবোৰ আনি পেলাই এনেকৈ জমা কৰা হয়। এই মাটিখিনি জমা কৰি তাৰপিছত ইয়াত বন চন ঘাঁহ চাহ আঁতৰাই পেলাই এই যিটো পথটো, এইটো মই ভিডিঅ'ত যদি দেখাব পাৰিছোঁ, এই পথটো প্ৰথম পথটোত ইয়াতে মাটিখিনি কোমলাই থোৱা হয় 10-15 দিনৰ কাৰণে। তাৰপিছত 10-15 দিন কোমলোৱাৰ পিছত ছেকেণ্ড পথটোত গুচি যায়। এই ছেকেণ্ড পথটোত মাটিখিনি ইয়াতো তেনেকৈ ঠিক 10 দিনমান থোৱা হয়। মাটিখিনি 10 দিন থোৱাৰ পিছত ইয়াৰ মাটিখিনি আৰু উঠাই মূৰ্তিৰ কাৰণে এই মাটিখিনি তাৰ প্লেন কৰা হয়। আৰু বিভিন্ন ধৰণৰ মাটি ইয়াত অনা হয়, আলতীয়া মাটি, এইখিনি মাটি এইবোৰ দেখিছে ইয়াৰ কাৰণে মুখমণ্ডল বনাবৰ কাৰণে বেলেগ মাটি, এই মাটিৰ পৰাই পৃথকীকৰণ কৰা হয়, মানে ছেপাৰেশ্যন কৰে মাটিটো। কিছুমান মাটি ধৰি লওক বেছি কোমল হৈ গ'লে সেইখিনি বেলেগত থয়, মুখমণ্ডলৰ কাৰণে, শৰীৰৰ বিভিন্ন অংগ প্ৰতংগ, প্ৰতিমাৰ বিভিন্ন অংগ প্ৰতংগৰ কাৰণে ইয়াৰ পৰাই মাটিবোৰ এনেকৈ বিভিন্ন ধৰণৰ ছেকশ্যন কৰা হয়। এতিয়া আমি দাদাৰ পৰা, তেখেতৰ পৰা আমি আৰু জানিব বিচাৰিম, গতিকে এই দাদাই জনাব এই মূৰ্তিটো কৰিবলৈ কাৰণে ধৰি লওক যিহেতুকে আমি এতিয়া প্ৰতিমাৰ ৰূপ লয়,
গতিকে এই মূৰ্তিটো আপোনালোকে হাতেৰে মেনুৱেলি যিখিনি কৰে মাটি খচা মেলাৰ পৰা গতিকে এনেকুৱা ধৰণৰ ভক্তিভাৱটো তেতিয়া নাথাকে নেকি মানে এইটো অকণমান হাইপথেটিকেল কথা নহয় নহয় এইটোতো ভক্তি থাকিবই লাগিব আপোনাৰ ভিতৰৰ পৰা বস্তুটো আহিব লাগিব এইটো আৰ্টিষ্টিক ভাৱটো আৰ্টিষ্টিক বস্তু গতিকে এতিয়া ভৰি লগাই আমি যিহেতু প্ৰতিমা মানুহে মূৰ ধুৱাই গতিকে প্ৰতিমাৰ মূৰ ধোৱাৰ আগতে ধৰি লওক ইয়াত সেই প্ৰতিমাৰ ৰূপ দিয়াৰ আগে আগে খনি কৰে বোলে মাটিয়ে গছকি ভৰিয়ে গছকিছে গতিকে আমি এতিয়া ভৰি লাগিলেও আমাৰ এটা বুকুত এটা হৃদ স্পন্দন হয় গতিকে এই এনেকুৱা ভাৱ নাহে নেকি নহয় তেতিয়া আহে কেতিয়াবা ধৰক আমাৰ তেতিয়া প্ৰফেচনেল লাইনটো তেতিয়া মানে সেইবোৰ আকৌ গুচি যায় ডেট মিনছ তেতিয়া কাম কৰাৰ ধ্যানটো থাকেতো আমাৰ তো সেই ভক্তিটো থাকে ষ্টাডিঙো থাকে যে ভালকৈ কেনেকুৱা কৰিব পাৰি কাৰণ ৰাইজে চাব বস্তুটো তেনেকুৱা আমাৰ এটা ই থাকে জেনেৰেলি কিন্তু যে ভৰি লাগিলে বা কেন ভৰি দি কৰিব লাগিব উপায়তো নাই আমাৰ প্ৰফেচনেল লাইনত সেইটো আহে কেতিয়াবা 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 আহে ফিলিং আহে গতিকে এটা মূৰ্তি একো একোগৰাকী মূৰ্তি মানে পূৰা হ'বলৈ সম্পূৰ্ণ হ'বলৈ কিমান সময় লাগে এইটো দেখিলে ডেট মিনছ কি এইটো ফুললি আমাৰ ৱেডাৰৰ ওপৰত ডিপেণ্ড এটা ধৰক লওক এই গুৱাহাটীজন বনাওঁতে মিনিমাম ধৰক আমাৰ 15-20 days লাগে তাৰপিছত ৰঙৰ চাপ্টাৰ বেলেগ এই 15-20 ভিতৰত যদি ৱেডাৰ ভাল থাকে অলপ আগত হৈ যায় আকৌ যদি বেছি বেয়া হয় বতৰ আকৌ ডিলে হৈ যায় সেইটো কথা আৰু অঁ দৰ্শকে আৰু এটা জানিব নিশ্চয় ইচ্ছা কৰিব যে এই মূৰ্তিৰ কাৰণে যিখিনি ধৰি লওক আপোনাৰ বেশভূজা এইবোৰ যিবোৰ শাৰী চাৰি এনেকুৱা যিবোৰ পৰিধান কৰা হয় এইবোৰ থলুৱাভাৱে নিৰ্মিত নে বাহিৰৰ পৰা ধৰি লওক মানে ৰাজ্যৰ বাহিৰৰ পৰা অসমৰ বাহিৰৰ পৰা এইবিলাক আমদানি কৰা হয় ডেফিনেটলি ভাল কথা কৈছে সেইটো আটাইতকৈ মেইন প্ৰব্লেম হৈ আছে আমাৰ কাৰণ কি এইবোৰ চব টোটেলি প্ৰডাকশ্যন হয় কেলকাতা চুৰাট সেইবোৰ ঠাইত প্ৰডাকশ্যন হয় তাৰপৰাহে আমাৰ বস্তুবিলাক ৰম এই যেনে কাপোৰ চাপোৰ কয় অৰ্ণামেণ্টছ বা যিবিলাক লাগে মেটেৰিয়েলছ আমাৰ ৰ মেটেৰিয়েল বাকী দি বাদ দি যি মেটেৰিয়েলছ লাগে চব আমাৰ বাহিৰৰ পৰা ডিপেণ্ড মানে গহনা গাঁঠৰি মানে কাপোৰ কানি সকলো বস্তু একো একো মানে প্ৰতিমাৰ সম্পূৰ্ণ বাহিৰৰ পৰা একো উৎপাদন নাই যিখিনি বস্তু ইয়াত মাটি বাঁহ এইখিনি সেই ইয়াত পোৱা যায় আপোনাৰ ইয়াত কাৰিকৰ কিমান আছে এতিয়া ধৰক 6 আছে আমাৰ ইয়াত 6 এমপ্লয়ি আছে লকডাউনৰ কাৰণে অলপ বজাৰ কেনেকুৱা হয় নে নহয় সেইকাৰণে অলপ কমি আনিছোঁ তো আনকালে ধৰক 7-8 জনমান থাকে আমাৰ জেনেৰেলি জনাইছোঁ আপোনালোকে নিশ্চয় এই ভিডিঅ'টো চাই ভাল পাব ইয়াত যথেষ্ট তথ্য আছে আৰু এই তথ্যখিনিয়ে নিশ্চয় গম পাব পাইছে যে গোটেই বেশভূজা অকল থলুৱা কেৱল মাটিখিনি বাঁহ আৰু খেৰখিনিহে বাকী সমূলি সাজসজ্জা অসমৰ বাহিৰৰ পৰা আহে তাৰমানে অসমৰ বাহিৰলৈ এই পূজাৰ জৰিয়তে কোটি কোটি টকা বছৰলৈ কিন্তু গৈ আছে ৰাইজে নিশ্চয় এবাৰ ভাবি চাব পাৰে এই যদি বস্তু সামগ্ৰী আমি থলুৱাভাৱে উৎপাদন কৰিব পাৰোঁ তেতিয়াহ'লে সেই পুঁজিটো আমাৰ নিজৰ ঘৰতে থাকিবলৈ যদি ভিডিঅ'টো ভাল পাইছে চাইছে তেনেকৈ লাইক ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু নিশ্চয় কমেণ্ট কৰিব আৰু মোৰ ভিডিঅ'বোৰ চাবলৈ আপোনালোকে বেল আইকনো টিপি দিব নটিফিকেশ্যন প্ৰতিটো ভিডিঅ' আপলোড হোৱাৰ লগে লগে আপোনালোকে পাব আশা ৰাখিছোঁ আপোনালোকে মোক সহযোগ কৰিব ধন্যবাদ